বৃহস্পতি বাৰৰ পৰা যথেষ্ট উত্তপ্ত হৈ আছে হুলাপুৰৰ কচুতলি পথাৰৰ এই অঞ্চল আজি সময়ছন আছে ডিজিপি গৰাকৈ মন্তব্য কৰিছে যে সেই স্থানত কেৱল জনজাতীয় লোককহে বাস কৰিবলৈ দিয়া হ'ব সেই স্থানত একাংশ বেদখলকাৰী বহু দিনৰ পৰা ভূমি বেদখল কৰি এক সংখ্যালঘু অধ্যুষিত অঞ্চললৈ পৰিণত কৰিছিল গতিকে কিমান সময়লৈ স্থগিত থাকিব উচ্ছেদ অভিযান আকৌ কেতিয়াৰ পৰা আৰম্ভ হ'ব বৰ্তমান পৰিৱেশ পৰিস্থিতি কেনেকুৱা মাধৱ জ্যোতি দত্ত হয় নিশ্চয়কৈ আচলতে ময়ূৰী এটা কথা ক'বলৈ যে কালিৰ যি ৰক্তাক্ত পৰিৱেশৰ সূচনা হ'ল সোণাপুৰত আৰু তাৰ পিছতে দেখা পোৱা গৈছিলে যে আজি পুৱাৰ ভাগত যুদ্ধংদেহী ৰূপত আচলতে অসম আৰক্ষী এই অঞ্চলটোলৈ অহা পৰিলক্ষিত হৈছিলে যদিও সাময়িকভাৱে আজিৰ দিনটোত উচ্ছেদ অভিযান চলোৱা নাই কিয়নো সমগ্ৰ যিটো পৰিৱেশ উত্তপ্ত হৈ থকা এই পৰিৱেশৰ সৈতে আচলতে মোকাবিলা কৰিবৰ বাবে আজি অসম আৰক্ষীয়ে এই সমগ্ৰ অঞ্চলটোত পুৱাৰ ভাগৰ পৰাই টহল দি থকা পৰিলক্ষিত হৈছিল আৰু কিছু সময় পূৰ্বে যিহেতু অসম আৰক্ষীৰ সঞ্চালক প্ৰধান আৰু অসম আৰক্ষী আয়ুক্ত দুয়োজন ইয়াত এই সমগ্ৰ যিটো কালিৰ ঘটনা সংঘটিত হৈছিল সেই স্থানত আহি উপস্থিত হৈছিলে আৰু তেওঁলোকে কঠোৰৰ পৰা কঠোৰ হোৱাৰ বাবে এই মুহূৰ্তত সাংবাদিকৰ সন্মুখত কিন্তু এই সমগ্ৰ যিটো কালি হৈ গ'ল ঘটনাটো সেই ঘটনাটোত যে কঠোৰ হ'ব সেই কথা কিন্তু স্পষ্ট ৰূপত কৈ থৈ গৈছে আৰু এই মুহূৰ্তত মোৰ লগত এই সমগ্ৰ যিটো অঞ্চল সেই অঞ্চলৰ যিসকল ব্যক্তিয়ে দীৰ্ঘদিনৰ পৰা এই অঞ্চলটোত অবৈধ যি অনুপ্ৰৱেশকাৰী বা বেদখলকাৰীৰ বিৰুদ্ধে মাত মাতি আহিছিলে বিভিন্ন দল সংগঠনৰ স্থানীয় ব্যক্তিসকল আছে মই পোনে পোনে তেওঁলোকৰ কাষলৈ যাবলৈ বিচাৰিছোঁ কি ক'ব আজি চি পি আহি গৈছে আজি ডিজিপিও আহি গৈছে আৰু কালি এক ৰক্তাক্ত পৰিৱেশৰ সূচনা হৈছে হয় আমি এই বিষয়টোৰ ওপৰত আমি দীৰ্ঘদিন ধৰি পেলাই আমি দাবী জনাইছিলোঁ যে ডিমৰীয়া যিটো আমাৰ কচুতলি গাঁও আছে আৰু ডিমৰীয়া অঞ্চলত কচুতলিৰ উপৰিও কেইবাখনো গাঁও আছে সেই গাঁওবিলাকত অবৈধভাৱে কিছু নাগৰিক আহিছে য'ত অচিনাক্ত নাগৰিক য'ত আমি সন্দেহ কৰোঁ এই মানুহবিলাক ইয়াত মানে প্ৰৱেশ কৰিছে তেওঁলোকে নিগাজিকৈ ঘৰ বনাইছে আৰু সম্পূৰ্ণভাৱে তেওঁলোকক আমি চালি জাৰি চাইছিলোঁ যে তেওঁলোকে চৰকাৰী ভূমিত তেওঁলোকে ঘৰ বানি মানে ঘৰ বনাই আছে আৰু এই য'ত য'ত চৰকাৰে ঘৰ বনাইছে য'ত আছে তেওঁলোকে সেইটো দক্ষিণ কামৰূপ ট্ৰাইবেল বেল্টৰ অন্তৰ্গত মাটি হয় আৰু সেই মাটিত তেওঁলোকে আইনীভাৱে তেওঁলোকে ইলিগেল হয় অবৈধ হয় গতিকে এই অবৈধ মানুহবিলাকক খেদি পঠিয়াবৰ কাৰণে উচ্ছেদ কৰিবৰ কাৰণে চৰকাৰক আমি দীৰ্ঘদিনে দাবী জনাইছিলোঁ আৰু সেই দাবীৰ ভিত্তিত চৰকাৰে ইতিমধ্যে তেওঁলোকে এটা নতুন মানে পদক্ষেপ লৈছে যে এই মানুহবিলাকৰ আমাৰ দাবীৰ ভিত্তিত তেওঁলোকে উচ্ছেদ কৰিবৰ কাৰণে তেওঁলোকে পদক্ষেপ কৰিছে কাম কাজ কৰিছে তো শান্তিপূৰ্ণভাৱে উচ্ছেদৰ কাম চলি আছে এনে পৰিপ্ৰেক্ষিতত যোৱাকালি অৰ্থাৎ মানে এটা অনাকাংক্ষিত এটা ঘটনা আমাৰ ডিমৰীয়াত হ'ল য'ত যিটো ঘটনাৰ কাৰণে আমি মানে সকলোৱে গৰিহণা দিছোঁ যে প্ৰশাসনৰ ওপৰত তেওঁলোকে মানে হাত তুলি তেওঁলোকে পৰিকল্পিতভাৱে তেওঁলোকে জাতি জোং লৈ পেলাই কৰি মানে প্ৰশাসনৰ ওপৰত তেওঁলোকে অত্যাচাৰ কৰিছে বা অন্যায় কৰিছে আৰু প্ৰহাৰ কৰিছে তো এইটো বিষয়টো আমি সম্পূৰ্ণভাৱে গৰিহণা দিছোঁ আৰু এই ঘটনাত কিন্তু এই ঘটনাৰ আঁৰত আমি ভাবোঁ যে ইয়াত মানে আমচু বোলে ইয়াতে মিটিং পাতিছে আমচুৰ মিটিং পাতিছে আৰু কোনো কোনো আমাৰ ৰাজনৈতিক দলৰ নেতাবিলাকে তেওঁলোকৰ উচতনিমূলক কথা কোৱাৰ কাৰণতে এই ঘটনাবিলাক ঘটিছে বুলি পেলাই আমি মানে নিশ্চয় আছে যাৰ কাৰণে তেওঁলোকে প্ৰথম তেনেহ'লে আমি আজি ইমান দিনে তেওঁলোকে অভিযান কৰিছে শান্তিপূৰ্ণভাৱে চলি আছিলে যোৱাকালি ঘটনাই কিয় ঘটিব পাৰিলে কাৰণ মাজৰ মানুহ তেওঁলোকে সোমাই পেলাই কোনোবাই এই শক্তিটোৱে তেওঁলোকক উচতনিমূলক দিছে উচতনি মানে কথা কৈছে তেওঁলোকে মানে যোগাৰ কৰিছে আৰু সেইকাৰণে পৰিকল্পিতভাৱে আৰক্ষীৰ ওপৰত বা প্ৰশাসনৰ ওপৰত তেওঁলোকে যিটো মানে আক্ৰমণ চলাইছে সেইটো আমি গৰিহণীয়া দিছোঁ আৰু সেইকাৰণে আমি প্ৰশাসনক কৈছোঁ তেওঁলোকৰ উদ্দেশ্য হৈছে যে ইয়াত যেনে যেনি তেওঁলোকৰ ইয়াত মানে উচ্ছেদ কাৰ্য বন্ধ কৰিব লাগে আৰু তেওঁলোকৰ মাটি ইয়াত মানে ৰাখিব লাগে তেওঁলোকৰ ইয়াত ধান্দা আছে আৰু অন্যান্য জেগাৰ পৰা তেওঁলোকে মানুহ ইয়াত মাটি আনিব বিচাৰিছে এই কাৰোবাৰ তেওঁলোকৰ পৰিকল্পনা আছে আমি সেই পৰিকল্পনা কোনো কাৰণতে আমি সফল হ'ব নিদিওঁ ডিমৰীয়াবাসী ৰাইজে আমি একেলগে লগ হৈ পেলাই চৰকাৰৰ লগত আমি লাগি আছোঁ আৰু প্ৰশাসনক আমি সহায় কৰিছোঁ আৰু আমি প্ৰশাসনক এই সুযোগতে আমি ধন্যবাদ জনাইছোঁ বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি পদক্ষেপ গ্ৰহণ কৰি আমাৰ খেলঞ্জীয়া মানুহক সুৰক্ষা কৰাৰ কাৰণে যিটো প্ৰতিশ্ৰুতি তেওঁ ৰাখিছে বা আমাৰ কাম কৰিছে আমি তেওঁক ধন্যবাদ জনাইছোঁ আমি ডিমৰীয়াবাসী ৰাইজে সকলোৱে আমি তেওঁৰ ওচৰত আমি কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ তেওঁৰ কাম কাজৰ ওপৰত গতিকে আমাৰ আমি আকৌ যিখিনি কাম আছে যিখিনি বাকী আছে যিখন গাঁও আছে যিকেইটা মানুহক আকৌ উচ্ছেদ কৰিব লগা আছে সেই উচ্ছেদ কৰিবৰ কাৰণে চৰকাৰক কঠোৰৰ পৰা কঠোৰতম তেওঁলোকৰ মানে মানে পদক্ষেপ গ্ৰহণ কৰি তেওঁলোকক মানে দমন কৰি পেলাই তেওঁলোকক মানে উচ্ছেদ কৰিবৰ কাৰণে দাবী জনাইছোঁ আৰু সেই উচ্ছেদৰ পৰা আমাৰ মানুহবিলাকে পৰিত্ৰাণ পাব তেওঁ আমি দাবী জনাওঁ সেইখিনি দেখা পোৱা গৈছে মই আপোনাৰ কাষলৈ আহিছোঁ দেখা পোৱা গৈছে যে এই সমগ্ৰ যিটো অঞ্চল ট্ৰাইবেল বেল্টৰ অন্তৰ্গত আৰু ট্ৰাইবেল বেল্টৰ অন্তৰ্গত হোৱাৰ পিছতো কিন্তু ইয়াৰ ইটা ভাটা দেখিবলৈ পোৱা গৈছে আয়ু আই অৰ্থাৎ চৰকাৰী বাসগৃহ দেখিবলৈ পোৱা গৈছে কেনেধৰণে আচলতে ইয়াত ইমান দিনৰ পৰা এই ধৰণৰ যিটো প্ৰক্ৰিয়া বেদখলকাৰীয়ে কৰি আছিলে কেনেধৰণে চৰকাৰী পৃষ্ঠপোষকতা নোহোৱাকৈ যদি নহয় তেতিয়াহ'লে ইয়াত ম্যাদী পট্টা কেনেকৈ হয় ইয়াতে ম্যাদী পট্টা মানে ইয়াতে কিছুমান দালাল চক্ৰান্তই এইবিলাক কাণ্ড কাৰখানা কৰি আছে কিন্তু এইবিলাক এতিয়া আমি দেখিব পাই আছোঁ যে কিছুমান দালাল কিছুমানে এনেকুৱা কাম কৰিছে হৰে হৰে গৈ পেলাই
সিহঁতে আলোচনা কৰিছে, মিটিং কৰিছে। আপুনি পৰহি দিনাখনো সিহঁতে, আমি গম পাইছোঁ যে প্ৰায় এটামান বজালৈকে সিহঁতে মিটিং কৰি পেলাই এনেকুৱা কিছুমান দালালৰ লগত লগ লাগি এইবিলাক কাম কৰি আছে। দেখিছে আপোনালোকে কালি যোৱাকালি যিটো ঘটনা হৈ গৈছে জোং জাতি লৈ পেলাই, তেনেকুৱা আকৌ ঘটনা হৈ থাকিব। যদি আজি আমি দল সংগঠন বা গোটেই প্ৰশাসনে যদি এই ব্যৱস্থা নলয়, এইবিলাকৰ কাৰণে ব্যৱস্থা নলয়, তেতিয়াহ'লে বহুত ভয়ংকৰ পৰিস্থিতি হ'ব পিছলৈকে। আমি সেইটো আশা কৰিছোঁ যাতে এনেকুৱা নহয়, আৰু আমি সকীয়াই দিছোঁ যিবিলাক মানুহে এনেকুৱা কাম কৰি আছে সিহঁতক আমি সকীয়াই দিছোঁ যে অনাগত দিনত যদি তেনেকুৱা কৰি থাকে তেতিয়াহ'লে আমি জংগী আন্দোলন কৰিবৰ কাৰণে সাজু হ'ম। নিশ্চয়কৈ মই আপোনাৰ কাষলৈ আহিছোঁ, কি ক'ব আচলতে অতি ভয়ংকৰ ৰক্তাক্ত এক পৰিৱেশৰ সূচনা হৈছে। হয়, যোৱা কেইবাদিন ধৰি যি উচ্ছেদ অভিযান ইয়াত আমাৰ ডিমৰিয়াত চলিলে, সেইটো হ'ল আমাৰ ডিমৰীয়া দল সংগঠনসকলৰ এক দীৰ্ঘদিনীয়া আমাৰ দাবী আছিলে। সেই দাবী এই প্ৰশাসনৰ যি প্ৰচেষ্টাত আমাৰ বাস্তৱ ৰূপত ৰূপায়ণ হ'বলৈহে গৈ আছিল। কিন্তু যোৱা পৰহি ৰাতি এক গোপন বৈঠক ইয়াত য'ত কচুতলিত বিভিন্ন দল সংগঠনৰ নেতা, এক বিশেষ শ্ৰেণীৰ দল সংগঠনৰ নেতাই ইয়াত গোপন প্ৰায় 10-12 বজালৈ এক বৈঠক বহি যি ব্লু প্ৰিণ্ট সজাই এক এম্বুছ এটেক সদৃশ ৰূপ লৈ যোৱাকালি যি আক্ৰমণ কৰিলে নিৰাপত্তাৰক্ষীৰ পৰা আৰম্ভ কৰি প্ৰশাসনৰ চাৰ্কল অফিচাৰ আৰু DCPক লৈ যি আক্ৰমণ কৰিলে, সেইটো অতিকৈ দুৰ্ভাগ্যজনক, অতিকৈ নিন্দনীয়। কাৰণ যোৱাকালিৰ যিটো শ্লোগান আছিলে জোং জাতি লৈ, যিটো সিহঁতৰ শ্লোগান আছিলে, শ্লোগানটো কেতিয়াও আমাৰ ডিমৰীয়াৰ নহয়, আৰু এয়া হৈছে এক আমাৰ ডিমৰীয়া বা অসমীয়া কোনো সংস্কৃতি নহয়। তো তেনে ক্ষেত্ৰত আৰু এটা কথা মই ক'বলৈ যাওঁ যে ইয়াত আমচু আৰু AUDF এই দুয়োটা সংগঠনে যোৱাকালি সংবাদ মাধ্যমৰ আগত দুই এটা কথা কোৱা শুনিছোঁ মই। কিন্তু সংবাদ মাধ্যমৰ মাধ্যমত তেখেতসকলে কৈছে হয় যে আমচু বা AUDFয়ে ডিমৰীয়াৰ বায়োগ্ৰাফিটো জনাটো দৰকাৰ। ডিমৰীয়াখন কি হয়, জনজাতীয় আৱেষ্টনীৰ হয় নে নহয়, জনজাতীয় আৱেষ্টনীৰ ভূমিৰ চৰকাৰী ভূমিত, গ্ৰেজিং ৰিজাৰ্ভৰ ভূমিত মানুহ থাকিব পাৰে নে নোৱাৰে, সেই আইনখন তেখেতসকলে জনাটো দৰকাৰ। কিন্তু ইয়াৰ উপৰিও দেৱব্ৰত শইকীয়া ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ যে আপুনি অসম ভূমি ৰাজ আইন 1846 দশম অধ্যায়খন অধ্যয়ন কৰক, তাৰপিছত ডিমৰীয়াৰ আৰু মাটি বাৰীৰ কথা ক'বলৈ আহিব। নিশ্চয়কৈ ময়ূৰী, মই এটা কথা কৈছোঁ যে আৰু কেইবাজনো ব্যক্তি আছে, মই তেওঁলোকৰ কাষলৈ গৈছোঁ একেমুখে সকলোৱে, কিন্তু এই মুহূৰ্তত এই সমগ্ৰ যিটো প্ৰক্ৰিয়া সেইটো তৃতীয় শক্তি যে ইয়াৰ হাত আছে সেই কথাখিনি তেওঁলোকে কৈছে। দাদা, আপোনাৰ কাষলৈ আহিছোঁ। নাই, পোনপ্ৰথমে আমি এই সমগ্ৰ ঘটনাক গৰিহণা জনাইছোঁ, কাৰণ আমি সৰুৰ পৰা ডিমৰীয়া ডাঙৰ দীঘল হ'লোঁ। আমি বিভিন্ন সময়ত ইয়াৰ ছাত্ৰ ৰাজনীতিৰ সৈতেও জড়িত হৈ আছিলোঁ। আমি কাহানিও এনেধৰণৰ ঘটনা দেখা নাছিলোঁ, কিন্তু এই গোটেই ঘটনাটোৰ সৈতে তৃতীয় শক্তি জড়িত হ'ল। দেৱাদ শইকীয়া ডাঙৰীয়া এটা বক্তব্যই এই গোটেই ঘটনাটো এটা বেলেগ ফালে ঢাল খুৱাবলৈ চেষ্টা কৰিলে, এই অপশক্তিক ইন্ধন যোগাবলৈ চেষ্টা কৰিলে, আৰু যাৰ ফলত তেওঁলোক উৎসাহিত হৈ আৰক্ষী প্ৰশাসনৰ বিষয়াক আক্ৰমণ কৰিবলৈ উদ্যত হ'ল। হাতে হাতে যাঠি জোং দা লৈ পেলাই তেওঁলোকে ঘৰৰ পৰা ওলাই আহিছে। আপুনি যদি চাই সমগ্ৰ ভিজুৱেলত যে তেওঁলোকে টাঙোন কিছুমান কাটি পেলাই, দীঘল দীঘল টাঙোন কাটি পেলাই তেওঁলোকে ওলাই আহিছে। অৰ্থাৎ এই সমগ্ৰ ঘটনা পৰিকল্পিত ঘটনা, যি পৰিকল্পিত ঘটনাৰ জৰিয়তে সমগ্ৰ উচ্ছেদ কাৰ্যক বাধা প্ৰদান কৰিব বিচৰা হৈছে। আৰু এই গোটেই ঘটনাটোৰ সৈতে কংগ্ৰেছ দল প্ৰত্যক্ষভাৱে জড়িত হৈ থকাৰ ইতিমধ্যে কিছু উমান পোৱা গৈছে, কাৰণ আগদিনাখন ৰাতি 2 বজা পৰ্যন্ত এই উচ্ছেদিত লোকসকলক লৈ এছামে মেল পাতিছিলে, আৰু এই আলোচনা সভাতে কিছু সিদ্ধান্ত হৈছিল যে সেই মেল পতা সেই কংগ্ৰেছ দলৰ ব্যক্তিসকল কৰিয়াৰে নহয়, ইতিমধ্যে ইয়াৰেই হয়। আৰু ইতিমধ্যে তেনেধৰণৰ কিছু ব্যক্তিৰ নাম ইতিমধ্যে প্ৰশাসন বা আৰক্ষীও ইতিমধ্যে গোটাইছে, আৰু কোন কোন সেই সভাত জড়িত উপস্থিত আছিল, জড়িত হৈ আছিল, সকলোৰে নাম ইতিমধ্যে হয়তো প্ৰশাসনৰ হাতত ইতিমধ্যে আহি পৰিছে। গতিকে প্ৰশাসনে নিজাববীয়াকৈ, আৰক্ষীয়ে নিজাববীয়াকৈ সেই গোটেই প্ৰক্ৰিয়াটো তদন্ত আওতালৈ আনিব। কিন্তু আমি বিচাৰিছোঁ যে এখন শান্তিপ্ৰিয় এলেকা, ইয়াতে আমি অতি শান্তিৰে আমি ইমান দিনে বসবাস কৰি আছিলোঁ, এই শান্তিপ্ৰিয় এলেকাটোত হঠাৎ এনেধৰণৰ অশান্তি কৰিবলৈ বা আৰক্ষীক মাৰপিট কৰিবলৈ, আৰক্ষীৰ গাড়ী ভাঙিবলৈ, চক্ৰ বিষয়াক মাৰপিট কৰিবলৈ যিসকল ওলাই আহিলে সেইসকল দুষ্কৃতিকাৰী, আৰু সেইসকলক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবলৈ, কাৰণ তেওঁলোক এই অঞ্চলত বসবাস কৰিবই নোৱাৰে। এই সমগ্ৰ এলেকাটো জনজাতীয় আৱেষ্টনী এলেকা, গতিকে এই সমগ্ৰ এলেকাটোত তেওঁলোক বসবাস কৰিবই নোৱাৰে। এতিয়া 20-30 বছৰ ধৰি এই লোকসকল বহিৰাগত এলেকাৰ পৰা আহি ইয়াতে বসবাস কৰি আছিল। এতিয়া চৰকাৰ যেতিয়া সষ্টম হ'ল, চৰকাৰে যেতিয়া এই গোটেই প্ৰক্ৰিয়াটো যেতিয়া তেওঁলোকৰ নজৰলৈ আহিল, বা ইয়াৰ বিভিন্ন দল সংগঠনে দীৰ্ঘদিন ধৰি দাবী জনাই আছিলে, এতিয়া এইবাৰ মুখ্যমন্ত্ৰী মহোদয়ে তাৎক্ষণিকভাৱে এই সমগ্ৰ এলেকাটোত উচ্ছেদ চলাবলৈ উঠি পৰি লাগিল, তেতিয়াই এই ৰাজনৈতিক শক্তি আৰু অপশক্তি একলগ হৈ এই সমগ্ৰ উচ্ছেদ প্ৰক্ৰিয়াটোত বাধা জন্মাবলৈ তেওঁলোকে উঠি পৰি লাগিছে। আমি এটা কথা আমি স্পষ্টভাৱে কৈছোঁ যে ডিমৰীয়াখন কেতিয়াও
অবৈধ বিদেশী নাগরিকক চৰণে পঠাবলৈ দিয়া নহয় আৰু তাৰ বাবে সমগ্র ডিমৰিয়াবাসীয়ে ঐক্যবদ্ধে সংগ্রাম কৰিব। ইতিমধ্যে জুৱাকালিৰ পৰা সমগ্র ডিমৰিয়াবাসী ৰাইজ একেলগে ওলাই আহিছে আৰু এই সংগ্রাম দীঘলীয়া হ'ব যেতিয়ালৈকে প্ৰত্যেকজন অবৈধ বিদেশী নাগরিক প্ৰত্যেকজন সন্দেহযুক্ত নাগরিক এই অঞ্চলৰ পৰা আঁতৰি নাযায়। আজি যেহেতু কিছু সময় পূর্বে সি পি ডাঙরিয়া আহিছিলে অসম আরক্ষী সঞ্চালক প্রধান আহিছিলে তেওঁলোকে কঠোর হওয়ার কিন্তু ইঙ্গিত দি থৈ গৈছে না আরক্ষী কঠোর হবই লাগিব। আরক্ষী কঠোর হলেহে এনে ধরনের অপশক্তিক দমন কৰিব পৰা যাব কারণ এইবোৰ সমাজৰ কাৰণে অপশক্তি। আজি দুজনকৈ ব্যক্তিয়ে প্রাণ হেরাবলগা হল কার প্ৰৰোচনাত নিশ্চিতভাৱে এই যিসকল লোকে উচতনি দিছিল তেওঁলোকৰ প্ৰৰোচনাত বা আৰক্ষী আজি প্ৰায় ৪০জন আৰক্ষীয়ে আঘাত পাবলগীয়া হৈছে কাৰ প্ৰৰোচনাত এইসকলৰ প্ৰৰোচনাত। গতিকে আৰক্ষী আৰু প্ৰশাসন এই দুয়োটা পদ্ধতিয়ে কঠোৰ হ'লেহে এনেধৰণৰ অপশক্তি বা বহিৰাগত শক্তিক বিনাশ কৰিব পৰা হ'ব। নিশ্চয়কৈ মোৰ লগত আছে সতীৰ্থ সাংবাদিক আমাৰ সোনাপুৰৰ সাংবাদিক দীপু আছে। তুমি যিহেতু বাতৰি কৰি আছা তোমাৰ কাষলৈ আহিছোঁ, আচলতে সমগ্ৰ প্ৰক্ৰিয়াটো কি হৈ আছে বিভিন্নজনে বিভিন্ন অভিযোগ দিছে? হয়, ফাৰ্ষ্ট টাইম আমি দেখিবলৈ পাইছিলোঁ যে ৰাতি ৰাতি ট্ৰেক্টৰৰ মানে মাল চাল লৈ পেলাই তেখেতসকলে আহিলে। কেইদিনমান আগতে ধৰক আমি বাংলাদেশ সন্দেহজনক নাগৰিকক আমি ধৰিলোঁ, ছখন ট্ৰেক্টৰ আহিছিলে তাৰে দুখন ধৰিলোঁ, বাকীকেইখন পলাই গ'ল। মানে তেখেতসকল ডিমৰিয়াবাসী নহয়, তেখেতসকলে অসমীয়া ভাষা ভালদৰে ক'বলৈ নোৱাৰে, তেখেতসকলে ডিমৰিয়াৰ কোনটো এৰিয়াৰ পৰা আহিছে ভালদৰে ক'বলৈ নোৱাৰে। তাৰপিছত পুলিচক জনাৰ পিছত আমাৰ বিভিন্ন দল সংগঠন আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক কথাটো অৱগত কৰা হ'ল। বিভিন্ন সময়ত আমাৰ বিভিন্ন দল সংগঠন আমাৰ ৰাজপথ অৱৰোধ কৰা হ'ল। তাৰপিছতে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ষ্টেপ লোৱাৰ পিছত এই এফেকশ্যনটো চলিছে বাৰু। তো তাৰ কাৰণে আমি ধন্যবাদ জনাব লাগিব, কাৰণ ডিমৰিয়াখন হৈছে আমাৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক এৰিয়া। তো ইয়াতে মানে মানে তেখেতসকলে আহি পেলাই থাকিবলৈ নোৱাৰে। কিন্তু তাৰপিছত এতিয়া যোৱাকালি যিটো ঘটনা হ'ল তাৰ কাৰণে ধিক্কাৰ জনাইছোঁ সেইটোৱে। নিশ্চয়কৈ ময়ূৰ আৰু এনেদৰে সকলোৱে দল সংগঠন সকলোৱে কিন্তু একেমুখে এই সমগ্ৰ যিটো ঘটনাক সেইটো গৰিহণা দিয়াৰ সমান্তৰালকৈ ইয়াত যে তৃতীয় শক্তি আৰু নিশ্চয়কৈ মাধৱ আপুনি ইতিমধ্যে সামগ্ৰিক পৰিৱেশ পৰিস্থিতি বৰ্ণনা কৰিছে, লগতে সেইসকল স্থানীয় লোকেও একাংশ স্থানীয় লোকেও তেওঁলোকে মন্তব্য কৰিছে যে কেনে ভয়াৱহ পৰিস্থিতিৰ সূচনা হৈছে। কালিৰ দিনটো ৰক্তাক্ত পৰিস্থিতি, দুগৰাকীকৈ ব্যক্তিয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে, দণ্ডাধীশে গৈ চিকিৎসাধীন হ'বলগীয়া হৈছে, আক্ৰমণ প্ৰত্যাক্ৰমণ। গতিকে আজিৰ দিনটোত সেই পৰিস্থিতি যাতে অধিক ভয়াৱহ নহয় বা অধিক ভয়াৱহতাৰ ফালে যাতে গতি নকৰে, আজিৰ দিনটোত প্ৰশাসনে কি কি ব্যৱস্থাৱলী গ্ৰহণ কৰিছে, কিমান সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষী তাত মোতায়েন কৰা হৈছে, যদিও বা এক প্ৰকাৰৰ সেই উচ্ছেদ কাৰ্য কিছু স্থগিত ৰখা হৈছে, আনফালে কিন্তু এৰিয়া ডমিনেটিং যি আচলতে প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া অব্যাহত আছে। এই এৰিয়া ডমিনেটিং প্ৰক্ৰিয়াটোৰ বিষয়ে অকণমান যদি পাৰে আপুনি যদি জনায়, আৰু লগতে তেওঁলোকে কি ব্যৱস্থাৱলী গ্ৰহণ কৰিছে বা কিমান সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে আৰু তাত কিমান সংখ্যক লোকক উচ্ছেদ কৰিবলৈ এতিয়াও বাকী আছে। মাধৱ জ্যোতি দত্ত, নিশ্চয়কৈ মৰি এটা কথা ক'ব লাগিব যে ইতিমধ্যে কিন্তু মই কৈছোঁৱেই যে আমি পুৱাৰ ভাগৰ পৰা যিহেতু এই অঞ্চলটোত উপস্থিত আছোঁ আৰু দেখা পোৱা গৈছে যুদ্ধংদেহী ৰূপত আচলতে আজি অসম আৰক্ষীৰ আৰু অৰ্ধসামৰিক বাহিনীৰ লোক ইয়াত অহা পৰিলক্ষিত, তেওঁলোকে হাতে হাতে টিয়াৰ গেছ লৈ অহা পৰিলক্ষিত হৈছিলে। আৰু আচলতে কালিৰ যিটো পৰিৱেশ সেই পৰিৱেশৰ যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে তেওঁলোকে সম্পূৰ্ণৰূপে সাজু হৈ আহিছিলে। আৰু এই মুহূৰ্তত যদি কওঁ প্ৰায় হাজাৰৰ ওপৰত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ যিসকল জোৱান তেওঁলোকে আহিছিল আৰু এই সমগ্ৰ যিটো পথত আমি এই মুহূৰ্তত উপস্থিত হৈ আছোঁ সেই যিটো সেইটো মথাউৰি, সেই মথাউৰিটো দুয়ো কাষে যিহেতু উচ্ছেদ চলোৱা হৈছিল, গতিকে সেই দুয়ো কাষৰ মথাউৰিত কিন্তু 10-15জনকৈ আৰক্ষীৰ লোক এই প্ৰায় 2 কিলোমিটাৰ দূৰত্বলৈকে তেওঁলোকে অৱস্থান কৰিছিলে। তেওঁলোকে মাইকযোগে ঘোষণা কৰিবৰ বাবে ইতিমধ্যে তেওঁলোকে প্ৰস্তুতি চলাইছিলে, কিন্তু এই আজি যিহেতু কালি ধৰণৰ কোনো ধৰণৰ আজি বিশেষ পৰিৱেশ নহ'ল তাৰ বাবে কিন্তু এই মুহূৰ্তলৈকে যিহেতু আৰক্ষীৰ লোকসকলে সমগ্ৰ অঞ্চলটোতে কিন্তু তেওঁলোকে টহল দি থকা পৰিলক্ষিত হৈছে। কিন্তু যিহেতু কালিৰ দৰে এই মুহূৰ্তলৈকে পৰিৱেশ হোৱা নাই, গতিকে তেওঁলোকে কিন্তু এতিয়াও বিভিন্ন ঠাইত এই সমগ্ৰ অঞ্চলটোৰ বিভিন্ন ঠাইত কিন্তু যে কোনো ধৰণৰ অপ্ৰীতিকৰ যাতে পৰিৱেশৰ সূচনা নহয় তাৰ বাবে কিন্তু তেওঁলোকে এতিয়াও সেই সমগ্ৰ অঞ্চলটো কিন্তু নিৰীক্ষণত ৰখা পৰিলক্ষিত হৈছে। ময়ূৰী, এয়া আচলতে প্ৰথম উচ্ছেদ নহয়। আমি জনাইছোঁ পূৰ্বে প্ৰথম আচলতে গৰুখুটিৰ পৰা আৰম্ভ কৰি যিসমূহ স্থানত উচ্ছেদ কৰা হৈছে অবৈধ বেদখলকাৰীক, এক প্ৰকাৰ বৰপেটা সত্ৰৰ কথা যদি কওঁ, শিলসাকু বিলৰ কথা যদি কওঁ, আমি বিভিন্ন স্থানত আচলতে উচ্ছেদ চলোৱা হৈছে। কিন্তু তেনে সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে একাংশই সহযোগিতা কৰিছে, যিহেতু পূৰ্বে এখন জাননী জাৰি কৰা হয় যিটো তেওঁলোকে বহুদিন ধৰি বসবাস কৰিয়ে আছে সেই স্থানত অবৈধভাৱে, আৰু গতিকে তেওঁলোকলৈ জাননী জাৰি কৰা হয়, এওঁলোকলৈ জাননী জাৰি কৰা হৈছিলে নে নাই, তাৰপিছতো তেওঁলোকে প্ৰশাসনৰ সহযোগিতা কৰাৰ বিপৰীতে কিহৰ বাবে আক্ৰমণাত্মক ৰূপ ধাৰণ কৰিছে বুলি অনুমান কৰিব পৰা যায়? মাধৱ জ্যোতি দত্ত,
নিশ্চয়কৈ মৰিয়া এটা কথা ক'ব লাগিব যে যিহেতু যিকোনো অবৈধ যিটো দখল সেই অবৈধ দখলত যেতিয়া উচ্ছেদ অভিযান চলোৱা হয় গতিকে প্ৰশাসনৰ ফালৰ পৰা নিশ্চয়কৈ তেওঁলোকক একোখনকৈ জাননী জাৰি কৰা হয় আৰু এই অঞ্চলটোতো নিশ্চয়কৈ গৰুখুটিৰ দৰে জাননী জাৰি কৰা হৈছিল কিন্তু ইয়াৰ যিসমূহ দল সংগঠনে সহযোগিতা কৰিছিলে ৰাজ্য চৰকাৰে সেই দল সংগঠনৰ মতক অগ্ৰাধিকাৰ দিছিলে কিন্তু তাৰপিছত এই যিটো সকলোৱে আজি একেমুখে কৈ আছে যে তৃতীয় শক্তিৰ প্ৰৰোচনাত এই সমগ্ৰ ঘটনাটো ঘটিল এজন স্থানীয় যুৱক আছে আপোনাৰ কাষলৈ আহিছোঁ এই সমগ্ৰ যিটো অঞ্চলটো সেই অঞ্চলটো যিহেতু উৎসৱ চলাইছে ইয়াত আগতীয়াকৈ জাননী দিছিলে নাই চাওক জাননী এসপ্তাহ আগত আপোনাৰ মাইকযোগে জাননী দিয়া হৈছিলে তাৰ আগত বিভিন্ন সংবাদ মাধ্যমত বাতৰি প্ৰকাশ হৈছিলে যে তেওঁলোকে অৱগত হ'বৰ কাৰণে অৱগত হৈছিলে আৰু তিনিদিন ধুনীয়াকৈ মানে শান্তি শৃংখলাভাৱে ইয়াত উচ্ছেদ চলিছিলে কিন্তু যোৱাকালি যি মানে ৰাতি মানে অহা যোৱা ৰাতি মানে কোনোবা ৰাজনৈতিক দলৰ কোনোবা এজন বিষয়ববীয়া ইয়াত আহি যি মানে ইয়াত মানে যি মানে যি ডিমৰিয়াত থকা যোগ্য ব্যক্তি নহয় তেওঁলোকৰ ঘৰে ঘৰে গৈ তেওঁলোকক মানে কিবা মানে উচতাই দিলে আৰু আমি গম পোৱা মতে তেওঁলোকে প্ৰতিখন ঘৰৰ পৰা 1000 টকা কৰি লৈছিলে আমাৰ মানে এটা মনত মানে এটা প্ৰশ্ন উত্থাপন হৈছে সেই 1000 টকা যে প্ৰতিখন ঘৰৰ পৰাই তেওঁলোকে লৈছিলে সেয়া আৰক্ষীক প্ৰহাৰ কৰিব নে তেওঁলোকে কি বোলে থলুৱা মানুহ আক্ৰমণ কৰিবৰ কাৰণে আমি সেই ৰাজনৈতিক দলটোক আমি সকীয়াই দিছোঁ যে অনাগত দিনত যেন এনেকুৱা কামৰ পৰা তেওঁলোকে বিৰত থাকে এনেই আপোনালোকৰ তথ্যমতে কোন ৰাজনৈতিক দল বা সেই 1000 টকাটো কিহৰ কাৰণে লৈছে চাওক এতিয়া ৰাজনৈতিক দলটো হৈছে কংগ্ৰেছৰ কোনোবা বিষয়ববীয়া আছিল তেখেতৰ মই নাম ল'ব বিচৰা নাই কিন্তু তেওঁলোকে 1000 টকাৰ যদি লৈছে তেওঁলোকে চাগে এয়া আৰক্ষীৰ ওপৰত যি আক্ৰমণ কৰিবৰ কাৰণে বা থলুৱা যি মানে যুৱক যুৱতী যি এটা আৰক্ষী প্ৰশাসনক যি মানে সহায় সহযোগিতা কৰিছে তেওঁলোকক আক্ৰমণ কৰিবৰ কাৰণে চাগে তেওঁলোকে 1000 টকাটো তেওঁলোকে লৈছিলে নিশ্চয়কৈ অতি ভয়ংকৰ তথ্য চাওক সেয়া আমি কোৱা কথা নহয় ইয়াৰ স্থানীয় ৰাইজে কোৱা কথা আৰু এনেধৰণে কিন্তু যে তৃতীয় শক্তিয়ে যে কালিৰ এই সমগ্ৰ ঘটনাটোত পৰিচিত যে কৰিছিলে এই ব্যক্তিসকলক সেয়া কিন্তু এই মুহূৰ্তত নিশ্চিত হৈছে আৰু ইতিমধ্যে DGP মহোদয়ে কিছু সময় পূৰ্বে এটা কথা কৈ থৈ গৈছে যে ইয়াত তৃতীয় শক্তিৰ আমি উমান পাইছিলোঁ আনকি ৰেল লাইনত দুৰ্ঘটনা সংঘটিত কৰোৱাৰো তেওঁলোক অসম আৰক্ষী হাতত তথ্য আছিল সেই দুষ্কৃতিকাৰীসকলৰ দ্বাৰা বুলি ইতিমধ্যে DGPয়ে ঘোষণা কৰি থৈ গৈছে গতিকে এই যিসকল এই সমগ্ৰ কালিৰ ঘটনাটোত জড়িত হৈ আছিল সেই ঘটনাটোত জড়িতসকলৰ ইতিমধ্যে যিখন তালিকা সেই তালিকা অসম আৰক্ষীৰ হাতলৈ গৈছে আৰু তেওঁলোকে ইতিমধ্যে তেওঁলোকক বিচাৰ কৰি আছে আৰু এটা প্ৰশ্ন আপুনি যিহেতু সুধিছিলে মোৰ যে এতিয়ালৈকে কিমান আচলতে ইয়াত গৃহ ইয়াত উচ্ছেদ কৰা হ'ল আচলতে 248 বিঘা যি ভূমি এই ট্ৰাইবেল বেল্টৰ এই অঞ্চলটোৰ আৰু তাৰে 237টা বাসগৃহ ইতিমধ্যে কিন্তু ইয়াত উচ্ছেদ কৰা হৈছে আৰু প্ৰায় 300মান ইয়াতে বাসগৃহ কিন্তু উচ্ছেদ কৰিবলৈ আছে গতিকে এই সমগ্ৰ যিটো প্ৰক্ৰিয়াটো কালিৰ ঘটনাৰ পিছৰ আজি যিহেতু সম্পূৰ্ণ শান্তিপূৰ্ণ অৱস্থাতে আছে এই আজিৰ এই অঞ্চলৰ পৰিৱেশ গতিকে আৰক্ষীয়ে এই সমগ্ৰ যিটো ঘটনা কালি হৈ যোৱা ঘটনাৰ ওপৰত পৰ্যবেক্ষণ কৰি আছে আৰু পৰ্যবেক্ষণ কৰি থকাৰ সমান্তৰালকৈ ঘটনাটোৰ যাতে আৰু পুনৰাবৃত্তি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি কিন্তু হয়তো আৰু 2 বা 1 দিনৰ ভিতৰতে পুনৰ আকৌ এই অঞ্চলটোত পূৰ্বৰ দৰে উচ্ছেদ অভিযান চলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে NB News সহজ সৰল ভাষাত নৱভাৰতৰ কথা